65 ডিজিটাল কা বিরোধী প্রতিবাদকারীক আটক করিলে আরক্ষে বাস ভর্তি করে আরক্ষে লৈ গল প্রতিবাদকারীক প্রতিবাদকারীক সুসরাই নিলে আরক্ষে দৃশ্যাংকইতা দেখিবলে পাওয়া গেছে এই মুহূর্তৰ হে গুৰুত্বপূৰ্ণ খবৰ জনায়েছো কা বিরোধী প্রতিবাদকারীক আটক আরক্ষীৰ বাস ভর্তি করে আরক্ষে লৈ গল প্রতিবাদকারী প্রতিবাদকারী সুসরাই নিলে আরক্ষে আৰু দেখিবলৈ পোৱা গৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰিছিল প্ৰতিবাদ আৰু তাৰ পিছতে আৰক্ষী এনেদৰে বাস ভৰ্তি কৰি লৈ গৈছে প্ৰতিবাদকারী প্ৰতিবাদক সমদল উলিওৱা প্ৰতিবাদকারীক আটক কৰে আৰক্ষী প্ৰতিবাদকারীৰ হৈতে বাক বিতণ্ডা আৰক্ষীৰ শিবসাগৰৰ দলমুখত কাৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ আৰু জানিবলৈ পোৱা মতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত উত্তাল শিবসাগৰৰ ৰাজপথ কা বিৰোধী প্ৰতিবাদকাৰীকেইটা আটক কৰিছে আৰক্ষীয়ে বাছ ভৰ্তি কৰি আৰক্ষীয়ে লৈ গৈছে প্ৰতিবাদকাৰী প্ৰতিবাদকাৰীক সুচৰাই আৰক্ষীয়ে লৈ গৈছে প্ৰতিবাদ প্ৰতিবাদী সমদল উলিওৱা প্ৰতিবাদকাৰীক আটক কৰিছে এতিয়া আৰক্ষীয়ে প্ৰথমে প্ৰতিবাদকাৰীৰ সৈতে বাক বিতণ্ডা হয় আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীক এনেদৰে সুচৰাই লৈ গৈছে আৰক্ষীয়ে বাছ ভৰ্তি কৰি আৰক্ষীয়ে লৈ গ'ল প্ৰতিবাদকাৰীক দৃশ্যক আপোনালোকে দেখিবলৈ পাইছে এয়া হৈছে শিৱসাগৰৰ দলমুখত কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলে একাংশই আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত এই প্ৰতিবাদ বুলি জানিবলৈ পোৱা গৈছে শিৱসাগৰৰ ৰাজপথৰ এয়া দৃশ্য আৰক্ষীয়ে এনেদৰে চোচৰাই লৈ গৈছে বাছ ভৰ্তি কৰি সকলোকে লৈ গৈছে কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলে প্ৰথমে আৰক্ষীৰ সৈতে বাক বিতণ্ডা হয় প্ৰতিবাদকাৰীৰ তাৰপিছতেই সেই প্ৰতিবাদকাৰীসকলক আৰক্ষীয়ে এনেদৰে এতিয়া লৈ গৈছে বাছ ভৰ্তি কৰি লৈ গ'ল প্ৰতিবাদকাৰীক প্ৰতিবাদকাৰীক চোচৰাই নিলে আৰক্ষীয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰিছিল প্ৰতিবাদ শিৱসাগৰৰ ৰাজপথত এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু তাৰ পিছতে প্ৰতিবাদকাৰীক চোচৰাই এনেদৰে বাছৰ ভিতৰত লৈ যোৱা পৰিলক্ষিত হৈছে বাছ ভৰ্তি কৰি সকলো প্ৰতিবাদকাৰীক লৈ যায় প্ৰথমে দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ মাজত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত বাক বিতণ্ডা হয় আৰু তাৰপিছতে প্ৰতিবাদকাৰীক আৰক্ষীয়ে বাছৰ ভিতৰত ভৰাই চোচৰাই এনেদৰে এতিয়া লৈ গৈছে শিৱসাগৰৰ দলমুখত কাৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত উত্তাল শিৱসাগৰৰ ৰাজপথ সাব্যস্ত কৰিছে শিৱসাগৰৰ ৰাজপথৰ এই দৃশ্য প্ৰথমে তৰ্কযুদ্ধ আৰু তাৰ পিছতে এনেদৰে গাড়ীৰ ভিতৰত বাছৰ ভিতৰত প্ৰতিবাদকাৰীক লৈ গৈছে আৰক্ষীয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিলে শিৱসাগৰৰ ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিলে কাৰ বিৰুদ্ধে প্ৰতিবাদকাৰী এনেদৰে ওলাই আহিছিলে আৰু অৱশেষত আৰক্ষীয়ে সকলোকে এনেদৰে বাছৰ ভিতৰত ভৰাই চোচৰাই লৈ যোৱা পৰিলক্ষিত হৈছে প্ৰতিবাদী সমদল উলিওৱা প্ৰতিবাদকাৰীক আটক কৰে আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ সৈতে প্ৰথমতে তৰ্কযুদ্ধ হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰপিছতে সেই প্ৰতিবাদকাৰীক বাছৰ ভিতৰত ভৰাই এনেদৰে লৈ যায় চোচৰাই লৈ যায় আৰক্ষীয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত উত্তাল শিৱসাগৰৰ ৰাজপথ এয়া শিৱসাগৰৰ ৰাজপথৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিলে শিৱসাগৰৰ দলমুখত কাৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ কৰিছিলে আৰু তাৰপিছতে প্ৰতিবাদকাৰী কেনেদৰে লৈ গৈছে বাছৰ ভিতৰত ভৰাইছে প্ৰথমতে তৰ্কযুদ্ধ হয় আৰক্ষীৰ সৈতে প্ৰতিবাদকাৰী তাৰপিছতে এই বাছৰ ভিতৰত চোচৰাই এনেদৰে লৈ যায় আৰু সকলোকে আটক কৰিছে বুলি জানিব পৰা গৈছে বাছ ভৰ্তি কৰি আৰক্ষীয়ে লৈ গ'ল প্ৰতিবাদকাৰীক প্ৰতিবাদকাৰীক চোচৰাই দিলে আৰক্ষীয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰিছিলে প্ৰতিবাদ আৰু তাৰপিছতেই যি তৰ্কযুদ্ধ প্ৰথমে হয় আৰু সেই তৰ্কযুদ্ধৰ পিছতেই এনেদৰে চোচৰাই লৈ গৈছে প্ৰতিবাদকাৰীক বাছ ভৰ্তি কৰি লৈ যোৱা পৰিলক্ষিত হৈছে প্ৰতিবাদকাৰীক আটক কৰিছে আৰক্ষীয়ে শিৱসাগৰৰ দলমুখত কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিলে উত্তাল প্ৰতিবাদ আপোনালোকে দৃশ্যাংশ দেখি অনুমান কৰিব পাৰিছে প্ৰত্যেকেই প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু তাৰপিছতেই
এনেদৰে সুচৰাই লৈ গৈছে বাছৰ ভিতৰত ভৰাইছে প্ৰতিবাদকাৰীক লৈ গৈছে প্ৰথমে আৰক্ষীৰ সৈতে বাক বিতণ্ডা তৰ্ক যুদ্ধ আৰু তাৰ পিছতে সুচৰাই এনেদৰে প্ৰতিবাদকাৰীক লৈ গৈছে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিলে শিৱসাগৰৰ ৰাজপথৰ দৃশ্য আপোনালোকক দেখুৱাই আছো কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত এয়া উত্তাল প্ৰতিবাদ শিৱসাগৰৰ ৰাজপথত প্ৰতিবাদ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰ বিৰোধী প্ৰতিবাদকাৰীক আটক কৰিছে আৰক্ষীয়ে বাছ ভৰ্তি আৰক্ষীয়ে লৈ গ'ল প্ৰতিবাদকাৰী বাছ ভৰ্তি কৰি এনেদৰে প্ৰতিবাদকাৰীক ভৰাই চুচৰাই লৈ যোৱা পৰিলক্ষিত হৈছে কাৰণ প্ৰথমে বাক বিতণ্ডা হয় আৰু তাৰপিছতে আৰক্ষীয়ে আটক কৰিছে সেই প্ৰতিবাদকাৰীক